হ্যালো ফ্রেন্ড, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। মই রাজ্জাকার আপনাকে চাইছে আরজেড কে টিউটোরিয়াল। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম যে মেট্ৰিক পৰীক্ষা তাকো খেলিমেলি লগালে আৰু সেই খেলিমেলিৰ বাবে এজন শিক্ষকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু ক'ত এই ঘটনাটো হৈছে সবিশেষ এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো ফ্ৰেন্ড, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট, এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব। তো আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ইয়াত কি কৈছে চাওক যে মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনটোতে দুপৰীত 11গৰাকী পৰীক্ষাৰ্থীক বহিষ্কাৰ, লগতে এজন শিক্ষকক গ্ৰেপ্তাৰ। আৰু কিয় গ্ৰেপ্তাৰ কৰিলে সবিশেষ জানো আহক। যে ইয়াত কি কৈছে যে আজিৰ পৰা অনুষ্ঠিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত দুপৰীৰ চাপৰৰ দুটা পৰীক্ষা কেন্দ্ৰৰ পৰা 21গৰাকী ছাত্ৰ ছাত্ৰীক বহিষ্কাৰ কৰাৰ উপৰিও এজন শিক্ষকক অসৎ পন্থা লোৱাত সহায় কৰাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছে। পৰীক্ষাৰ্থীক নকল যোগান দিয়াৰ অপৰাধত গ্ৰেপ্তাৰ হোৱা শিক্ষকজন হ'ল জিলাখনৰ চিৰাখোৱা হাইস্কুলৰ আৰবী শিক্ষক জয়নাল আবদিন। সেৱাই এইবাৰ কঠোৰ নিয়ম প্ৰৱৰ্তন কৰি নকলত ধৰা পৰিলে বহিষ্কাৰ কৰাৰ লগতে 3 বছৰৰ বাবে নিলম্বন, অৰ্থাৎ পুনৰ পৰীক্ষা দিয়াৰ পৰা বঞ্চিত কৰাৰ ঘোষণা কৰিছিল। অসম মাধ্যমিক শিক্ষা পৰিষদ অৰ্থাৎ সেৱাৰ অধ্যক্ষই 27 জানুৱাৰীত এখন সংবাদমেল দি কেতবোৰ নিয়ম স্পষ্ট কৰি কৈছিল যে পৰীক্ষা কেন্দ্ৰসমূহ CCTVৰ কেমেৰাৰে সকলো সময়তে নিৰীক্ষণ কৰি থকা হ'ব। লগতে কৈছিল যে কেৱল নকল কৰা পৰীক্ষাৰ্থীয়ে নহয়, যিসকল পৰীক্ষাৰ্থীয়ে পৰীক্ষাগৃহত মোবাইল ফোনকে ধৰি অন্য ইলেক্ট্ৰনিক সামগ্ৰী ব্যৱহাৰ কৰিব তেওঁলোককো 3 বছৰৰ বাবে নিলম্বন কৰা হ'ব। সেৱাৰ এই নীতি ছাত্ৰ ছাত্ৰীৰ জীৱনৰ ভৱিষ্যতৰ কথা নভবাকৈ লোৱা হৈছে বুলি ইতিমধ্যে চাৰিওফালৰ পৰা সমালোচনা হোৱা দেখা গৈছিল। তো ফ্ৰেন্ড, আজিৰ ভিডিঅ' ইমানে। যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব।